নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো আসাম ৰাইফলছৰ খালি হোৱা 1380টা টেকনিক্যাল আৰু ট্ৰেডমেন পোষ্ট সম্পৰ্কত। টেকনিক্যাল আৰু ট্ৰেডমেন পোষ্টৰ ষ্টাৰ্টিং ডেট অনলাইন এপ্লাই ইতিমধ্যে 23 তাৰিখৰ পৰা হৈ আছে আৰু ক্লোজিং ডেট হ'ল 23 মে 2022। এপ্লিকেশ্যন ফিজটো তোমালোকে চাই লোৱা। ফৰ গ্ৰুপ বি পোষ্টৰ বাবে 200 টকা আৰু ফৰ গ্ৰুপ চি পোষ্টৰ বাবে 100 টকা। এইখিনি তোমালোকে ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড বা নেট বেংকিঙৰ জৰিয়তে পে' কৰিব লাগিব। অৱশ্যে চালান কাটিও দিব পাৰা। নেক্সট আহিলে এজ লিমিট। নেম অফ পোষ্ট ব্ৰিজ ৰুট মেল ফিমেল সকলোৱে এপ্লাই কৰিব পাৰিবা 18 বছৰৰ পৰা 23 বছৰৰ ভিতৰত। ক্লাৰ্ক পোষ্টৰ বাবে 18 বছৰৰ পৰা 25 বছৰৰ ভিতৰত মেল ফিমেল সকলোৱে এপ্লাই কৰিব পাৰিবা। ৰিলিজিয়াছ টিচাৰ 18 পৰা 25 বছৰৰ ভিতৰত। অপাৰেটৰ ৰেডিঅ' এণ্ড লাইন 18 পৰা 25 বছৰৰ ভিতৰত। ৰেডিঅ' মেকানিক 18 পৰা 25 বছৰৰ ভিতৰত। আৰ্মাৰ 18 পৰা 23 বছৰ। লেব এছিষ্টেণ্ট 18 পৰা 23 বছৰ। নাৰ্ছিং এছিষ্টেণ্ট 18 পৰা 23 বছৰ। ভেটেনেৰী ফিল্ড এছিষ্টেণ্ট 18 পৰা 25 বছৰ। তাৰপিছতে আয়া পেৰামেডিকেল থাকিব লাগিব সেইবিলাকৰ 18 পৰা 23 বছৰ। ৱাছাৰমেন 18 পৰা 25 বছৰ। এপ্লাই কৰাৰ আগত তোমালোকে বয়সটো কনফাৰ্ম কৰি ল'বা, যিহেতু যিটো পোষ্টৰ বাবে এপ্লাই কৰা সেই পোষ্টৰ এগেইনষ্টত বয়সৰ নিৰ্ধাৰিত বয়স কিমান দিছে সেইটো তোমালোকে ভালকৈ জানি ল'ব লাগে। নেক্সট আহিলে জব লোকেশ্যন। জব লোকেশ্যন যিহেতু এক্ৰছ ইণ্ডিয়াৰ ভিতৰত হ'ব। নেক্সট হ'ল এডুকেশ্যনেল কোৱালিফিকেশ্যন কি লাগিব, যিহেতু 10ম পাছ হ'ব লাগিব, লগতে ITI চাৰ্টিফিকেট থাকিব লাগিব। যিটো ট্ৰেডৰ বাবে তুমি এপ্লাই কৰা সেই ট্ৰেডৰ ITI চাৰ্টিফিকেট থাকিব লাগিব। এতিয়া ভেকেঞ্চি কিমান আছে চোৱা। ব্ৰিজ আৰু ৰোডৰ ভেকেঞ্চি হ'ল 17টা। ক্লাৰ্কৰ আছে 287টা। ৰিলিজিয়াছ টিচাৰৰ 9টা পোষ্ট। অপাৰেটৰ ৰেডিঅ' এণ্ড লাইনৰ 729টা। ৰেডিঅ' মেকানিকৰ পোষ্ট আছে 72টা। আৰ্মাৰৰ পোষ্ট আছে 48টা। লেব এছিষ্টেণ্টৰ 13টা। নাৰ্ছিং এছিষ্টেণ্টৰ আছে 100টা পোষ্ট। ভেটেনেৰী ফিল্ড এছিষ্টেণ্টৰ আছে 10টা পোষ্ট। আয়াৰ আছে 15টা। ৱাছাৰমেনৰ আছে 80টা। সৰ্বমুঠ পোষ্ট হ'ল 1380টা। এতিয়া সকলোৰে বাবে গুৰুত্বপূৰ্ণ হ'ল পে' স্কেল। পে' স্কেলটো আসাম ৰাইফলছৰ যিটো পে' স্কেলত পে' দিয়ে সেই পে' স্কেলতে হ'ব 18,000 টকাৰ পৰা 69,000 টকাৰ ভিতৰত। চিলেকশ্যন প্ৰচেছটো যিহেতু তোমালোক সকলোৱে জানাই যে ৰিটন এক্সাম হ'ব আৰু ইণ্টাৰভিউ হ'ব। ৰিটন এক্সাম খুব সম্ভৱ ছেপ্টেম্বৰৰ ফাৰ্ষ্ট উইকত হ'ব পাৰে। এতিয়া কেনেকৈ এপ্লাই কৰিবা সেইটো এটা গুৰুত্বপূৰ্ণ কথা, যিহেতু অফলাইনতো এপ্লাই কৰিব পাৰি, অনলাইনতো পাৰি। অনলাইন এপ্লাই কৰিবলৈ আসাম ৰাইফলছৰ যিটো ৱেবছাইট http://www.assamrifles.gov.in অনলাইন এপ, এইটোত গৈ তোমালোকে এপ্লাই কৰিব পাৰা। মই যিটো লিংক, এই ৱেবছাইট লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, তাৰ পৰাও তোমালোকে এপ্লাই কৰিব পাৰা। আজিলৈ ইমানেই, ধন্যবাদ।